Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ বাবে এটা সিম্পল টেস্টি ইজি ম্যাঙ্গো আইসক্ৰীমৰ ৰেচিপি লৈ আহিছো বনাবলৈ বহুত ইজি হয় আৰু বেছি ইনগ্ৰেডিয়েন্টটো নালাগে কি ইনগ্ৰেডিয়েন্ট লাগিব ভিডিওটোত কৈ আছো বাৰু গতিকে শেষলৈ চাবলৈ নেপাহৰিব এতিয়া আহক বেছি সময় পলম নকৰো আৰু ম্যাঙ্গো আইসক্ৰীমৰ ৰেচিপিটো ষ্টাৰ্ট কৰো মেইন যেটো ইনগ্ৰেডিয়েন্ট লাগিব আমাক হেতু হৈছে পকা আম মই তিনটা পকা আম ধুনিয়াকে টুকুৰা টুকুৰি কৰি কাটি লৈছো তাৰ পিছত লাগিব আমাক চেনি লৈছো মই 1.5 টেবুলস্পুন মিঠাটো কম বেছ কৰি আপোনালোকৰ সোৱাদ অনুসৰি লব পাৰে দেন আমাক লাগিব হুইপিং ক্ৰীম যিকোনো ব্ৰ্যান্ডৰ লব পাৰে মই 1 কাপ জুখৰ কৰি লৈছো বস এই তিনটা ইনগ্ৰেডিয়েন্ট হলে হৈ যায় এতিয়া এটা মিক্সিং জাৰত মই কাটি থোৱা আমখিনি আৰু চেনিখিনি দুইখিনি মিক্স কৰি এটা স্মুথ পিউৰি বনাই লম বজাৰতটো আইসক্ৰীম अवेलेबल পোৱা যায় কিন্তু ঘৰতে বনাই খোৱাৰ মজাই বেলেগ হয় ঘৰত যদি বাচ্চা আছে বাচ্চা হক বা ডাঙৰ সৰু সকলোৱে এই আইসক্ৰীমৰ ৰেচিপিটো খাই ভাল পাব এতিয়া এই স্মুথ পিউৰিখিনি হৈ গল ধুনিয়া এটা আমৰ স্মেল আহি আছে বাৰু এখিনি সাইড কৰি থৈ দিও এতিয়া নেক্সট কামটো হৈছে আমি হুইপিং ক্ৰীমখিনি বিট কৰি লব লাগিব পাউল এটাত লৈ লৈছো হুইপিং ক্ৰীমখিনি আৰু ধুনিয়াকে বিট কৰি লম এৰাউন্ড 5 মিনিট কেক বনাওতে যেটো আমাক স্টিফ বেক লাগে তেনেকুৱা নহলেও হৈ যায় ভিডিওটোত চাই থাকিলে গম পাব কেনেকুৱা টেক্সচাৰ লাগে আমাক আইসক্ৰীম বনাবলৈ কাৰণে টেক্সচাৰটো দেখিছে ঠিক এনেকুৱা টেক্সচাৰে পাৰফেক্ট হয় আইসক্ৰীমৰ বাবে বেছি স্টিফ বেক আমাক নালাগে এতিয়া এই পিউৰিখিনি ইয়াতে মই মিক্স কৰি লৈছো আৰু টেষ্টটো আৰু অলপ বহাবলৈ কাৰণে মই আমৰ কেপিছমান কাটি থৈছো সেইখিনিও ইয়াতে মিক্স কৰি দিম আৰু ধুনিয়াকে গুটেইখিনি মিক্স কৰি লম দেখিছে ইমান জঞ্জট নাই ইজিলি ঘৰতে বনাবলৈ পাৰি এইখিনি এতিয়া ধুনিয়াকে মিহলাই লওঁ সো অলমোস্ট হৈছে আৰু কাম আৰু অকমানহে বাকি আছে কালাৰটো অকনমান কম লাগিছে মোৰ হেকাৰণে ইয়াতে মই অৰেঞ্জ কালাৰ ফুড কালাৰ ব্যৱহাৰ কৰিছো কেটুপাল মান দি লম কালাৰটো যদি অলপ বেলেগ টাইপৰ লাগে তেনেহলে বেলেগ কালাৰো ব্যৱহাৰ কৰিব পাৰে বস মই এই তিনটা ইনগ্ৰেডিয়েন্টে দিছো যদি টেষ্টটো আৰু বহাব বিচাৰে তেনেহলে আৰু বেলেগ ইনগ্ৰেডিয়েন্ট দিবলৈ পাৰে এইখিনি এতিয়া দেখিবলৈ ধুনিয়াও লাগিছে আৰু ধুনিয়াকে স্মুথ হৈ গৈছে বস এইখিনি হৈ গৈছে এতিয়া আমাক এটা কন্টেইনাৰ লাগিব যত আমি এই আইসক্ৰীমখিনি জমাব লাগিব যিকোনো এয়াৰ টাইট কন্টেইনাৰ এটা ললেই হৈ গল এতিয়া এই বনাই থৈ দিয়া আইসক্ৰীমখিনি ইয়াতে দিছো আৰু ওপৰত প্লাষ্টিক এখন দিছো আৰু ধুনিয়াকে কভাৰ কৰি দিছো টাইটলি এতিয়া ফ্ৰিজাৰত থৈ দিম টিল 9 to 10 আৱাৰ্স অলমোস্ট 10 আৱাৰ্স হৈ গৈছে আৰু এতিয়া খুলি চাও কেনেকুৱা হৈছে আইসক্ৰীমখিনি ধুনিয়াকে আইসক্ৰীমখিনি জমি গৈছে দেখিবলৈ পাৰিছে ফ্ৰিজাৰৰ পৰা উলিয়াই আনি 3 মিনিটস মান বাহিৰত থৈ দিব লাগে তাৰ পিছত সাৰ্ভ কৰিব লাগে কিন্তু মই কি কৰিছো একদম লগালগ মানে ফ্ৰিজাৰৰ পৰা উলিয়াই আনি লগালগ সাৰ্ভ কৰিব লৈছো কিন্তু 3 মিনিট মান ৰেষ্টত থৈ দিব লাগে তাৰ পিছতহে খাব লাগে এনেকে খালেও বাৰু বেয়া নালাগে বাৰু মই সাৰ্ভ কৰি থৈ অকমান সময় থৈ দিছো তাৰ পিছত খাইছো আৰু খাবলৈ বহুতে টেস্টি হৈছে এনেকে কোনে বনাই খাই কমেন্ট সেকশনত জনাব আৰু যদি কোনোবা এনেকে বনাই খোৱা নাই আম এভেইলেবল ঘৰত থাকে কিন্তু খোৱা নাই তেনেহলে বনাই পেলে খাই নিশ্চয় চাব বহুতে ভাল পাব নেক্সট কি ৰেচিপি বনাম মোক কমেন্ট সেকশনত জনাব ময়ো কেতিয়াবা ভাবি থাকো কি ৰেচিপি দিও বাৰু মই একো ভাবি নাপাও গতিকে কি ৰেচিপি চাব বিচাৰে মোক কমেন্ট সেকশনত জনাব আৰু যদি মোৰ ভিডিওটো চাই ভাল লাগিল তেনেহলে লাইক কৰিব ফৰ মোৰ ৰেচিপিজ সাবস্ক্ৰাইব কৰি থৈ দিব মোৰ চেনেলটো আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নেপাহৰিব আজিলৈ খাবৰিছো নমস্কাৰ বাই বাই